কাজি নিমুখ অসমৰ জাতীয় ফলৰ স্বীকৃতি। বিধানসভাত ঘোষণা কৃষি মন্ত্রী অতুল বৰাৰ। অসমৰ এবিধ বিশেষ স্বকীয় বৈশিষ্ট্যৰে ভৰা ফল কাজি নেমুক অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। কাজি নেমুৱে লাভ কৰিছে জিআই টেগ। অসমৰ ৰাজ্যিক ফল আছেনে সেই লৈ আৰু এতিয়াৰে পৰা কোনো চিন্তা নাই, কাৰণ অসমৰ ৰাজ্যিক ফলৰ নাম ঘোষণা কৰা হৈছে। কাজি নেমুক অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে। মঙলবাৰে সদনৰ মজিয়াত কৃষিমন্ত্ৰী অতুল বৰাই এই কথা ঘোষণা কৰিছে। সদনত কাজি নেমুৰ গুণাগুণ সম্পৰ্কত কোৱা হয় যে কাজি নেমুৰ বহুত ঔষধি গুণ আছে। কৃষিমন্ত্ৰীগৰাকীয়ে অসমৰ 15.90 হেক্টৰ ভূমিত কাজি নেমুৰ খেতি হৈ থকা বুলি উল্লেখ কৰিছে। ৰাজ্যত নেমু উৎপাদনত 27 লাখ কৃষক জড়িত হৈ আছে। তেওঁ কয় যে এবছৰত ৰাজ্যত 1.58 লাখ মেট্ৰিক টন নেমু উৎপাদন হয়। অসমত উৎপাদিত 70,000 কাজি নেমু বৰ্তমান সময়ত বিদেশলৈ পঠোৱা হৈছে। ডুবাই, লণ্ডন, আবুধাবি, কাটাৰলৈ কাজি নেমু ৰপ্তানি কৰা হৈছে। উল্লেখযোগ্য যে 2019 চনৰ 5 জানুৱাৰীত কাজি নেমুক জিআই টেগ দিয়া হৈছিল। আজি বিধানসভাত এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অতুল বৰাই। কাজি নেমুক অসমৰ ৰাজ্যিক ফল হিচাপে আজি সদনৰ মজিয়াত ঘোষণা কৰিছে কৃষি মন্ত্ৰী অতুল বৰাই। নিউজ ডেস্ক ৰিপৰ্ট, সচ দ্য ৰিয়েলিটী।